নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ SMS স্কুল নামৰ এই চেনেলটিলৈ। থাম্বনেইল লিখিটো তোমালোকে গমেই পাইছা আজি আমি কি বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। তোমালোকে যদি থাম্বনেইলটো চোৱা মই লিখিছোঁ যে হাউ টু মেক ইফেক্টিভ নোটছ। মই লিখা নাই যে হাউ টু মেক নোটছ। এতিয়া নোটছটো আমি সকলোৱে বনাওঁৱে, কিন্তু সেইটো এফেক্টিভ হয় নে নহয়। কিছুমান নোটছ বনাই পেলাই আমি কি কৰোঁ, বহুত ধুনীয়াকৈ একদম পৰিপাটিকৈ পুৰা কালাৰফুল নোটছ বনাওঁ, তাৰপিছত এক্সাম টাইমত সেইখিনি ঘূৰিও নাচাওঁ। কিতাপখন পঢ়ি পেলাই এক্সাম দিব যাওঁ, কিতাপত মাৰ্ক কৰি পেলাই কেইটামান পঢ়ি পেলাই এক্সাম দিব যাওঁ। তো আমাৰ নোটছবিলাক তেনেকুৱা হ'ব নালাগে। আৰু ফাৰ্ষ্ট অফ অল তুমি নিজকে সোধা যে কেনেকুৱা পাৰ্চন তুমি, যে তুমি নোট পঢ়া পাৰ্চন নে কিতাপৰ পঢ়া ডিৰেক্টলি পঢ়া পাৰ্চন, সেইটো তুমি নিজকে সুধি লোৱা। তুমি নোটছ লিখিলে নোটছ বনাই পেলাই সেইটো পঢ়িলে বেছি ভালকৈ মনত ৰয় নে কিতাপৰ পৰা ডিৰেক্টলি পঢ়িলে ভালকৈ মনত ৰয়, বা কিতাপৰ পইণ্টকেইটা চাই গ'লেই তুমি বেছি ভালকৈ বনাই লিখিব পাৰা নেকি, সেইকেইটা বস্তু তুমি নিজকে সুধি চোৱা। কিন্তু নোটছ যিমান কিতাপৰ পৰা পঢ়িলেও যি হ'লেও নোটছ বনালে পাৰ্চনেলি মই কৈছোঁ যে নোটছ বনালে কিন্তু কিছুমান বস্তু আমাৰ ইজি হয়। ফৰ এক্সাম্পল লং কুৱেশ্যনছবিলাক আমি যেতিয়া কিতাপৰ পৰা ডাইৰেক্ট পেৰাগ্ৰাফকেইটা চাওঁ তেতিয়া আমাৰ কনফিউজিং টাইপৰ লাগে। যদি আমি কপিত ধুনীয়াকৈ পইণ্ট ৱাইজ লিখি লওঁ তেতিয়া সেইটো মনত ৰাখোঁতে আমাৰ বেছি সুবিধা হয়। মই পাৰ্চনেলি তেনেকুৱা ফিল কৰোঁ। চবৰে বেলেগ বেলেগ, কিন্তু তথাপিও নোটছ মেকিঙে আমাক বিভিন্ন ক্ষেত্ৰত হেল্প কৰে। এক্সাম টাইমত আমি গোটেই কিতাপখন কেতিয়াবা কি হয়, কিছুমান কিতাপ বহুত ডাঙৰ হয়, কিছুমান ছাবজেক্টৰ 2-3টা কিতাপ থাকে, চব কিতাপবিলাক আমি এক ৰাতিৰ ভিতৰত সেইবিলাক চাই যাব নোৱাৰোঁ। কিন্তু নোটছখিনি আমি পটাপট কি কৰি যাব পাৰোঁ, পঢ়ি যাব পাৰোঁ বা ৰিভিজন কৰি যাব পাৰোঁ। আৰু ৰিভিজনৰ ক্ষেত্ৰত নোটছবিলাক বহুত ইম্পৰ্টেণ্ট হয়। কিন্তু আমি যিটো নোটছ বনাওঁ, যিটো আমি পূৰা ধুনীয়াকৈ কালাৰফুলকৈ লিখোঁ, সেই নোটছটো কিন্তু ৰিভিজনৰ ক্ষেত্ৰতো ইমান হেল্পফুল নহয়। মানে এজ এ ছায়েন্স ষ্টুডেণ্ট, মই ছায়েন্সৰ ষ্টুডেণ্ট আছিলোঁ, মই কেনেকৈ পঢ়িছিলোঁ, মই নোটছ বনাইছিলোঁ ঠিকেই, কিন্তু এক্সামৰ কাৰণে মই কিছুমান শ্বৰ্ট নোটছ বনাইছিলোঁ। মানে কি হয়, এটা চেপ্টাৰৰ গোটেই যিখিনি একদম ইম্পৰ্টেণ্ট বস্তু মই এটা পেজত বনাই লওঁ। এটা পেজত গোটেইখিনি আহি যায় আৰু 20টামান পইণ্ট 30টামান পইণ্ট, পূৰা ইম্পৰ্টেণ্ট পইণ্টকেইটা, সেইকেইটা পইণ্ট চালে মোৰ মনত পৰি যায় যে চেপ্টাৰটোত কি কি বস্তু আছে। সেইটো হৈছে ৰিভিজনৰ ট্ৰিক। তোমালোকে প্ৰথমে নোটছখিনি ভালকৈ বনোৱা, নোটছখিনি পঢ়ি পেলাই যিখিনি তুমি ৰিভিজনৰ কাৰণে বস্তু বনাবা সেইখিনি শ্বৰ্ট নোট টাইপত বনাই ল'ব পাৰা, যাতে সেইখিনি দেখিলে তোমাৰ মনত পৰি যায় গোটেই চেপ্টাৰটোৰ কথা। এইটো এতিয়া পাৰ্চন হিচাপে বেলেগ বেলেগ হ'ব, চবৰে বেলেগ বেলেগ হ'ব। তথাপিও তোমালোকে যেতিয়া নোটছবিলাক বনোৱা, কিছুমানে বহুত কালাৰফুল বনায়ো ভাল পায়, বহুত কালাৰ হাইলাইটাৰ কৰি সেইটো তোমালোকৰ নিজা পাৰ্চনেল চইচ। কিন্তু এনেই জেনেৰেলি এটা ষ্টেণ্ডাৰ্ড নোট বনাব লাগিলে তোমালোকে 2টা কালাৰৰ পেন ইউজ কৰিবা, ব্লেক কালাৰ হেডলাইনছবিলাক লিখিবলৈ আৰু ব্লু কালাৰ একদম নৰ্মেলি লিখিবলৈ। তাৰ উপৰিও এটা ৰেড পেন নহ'লে বা এটা হাইলাইটাৰ ৰাখি থ'বা, যাতে একদম মষ্ট ইম্পৰ্টেণ্ট বস্তুবিলাক তোমালোকে ষ্টাৰ মাৰ্ক কৰি থ'ব পাৰা বা বক্স বনাই থ'ব পাৰা। অ'কে, ফৰ্মুলা হওক কিবা হওক। আৰু ভিডিঅ'টো মই সকলোৰে কাৰণে, ছায়েন্স হওক আৰ্টছ হওক সকলোৰে সহায় হোৱাকৈ বনাইছোঁ। 2টাকে কভাৰ কৰিছোঁ যে ছায়েন্সত ফৰ্মুলাছবিলাক থাকে, ফৰ্মুলাছবিলাক তোমালোকে ৰেড কালাৰেদি বক্স বনাই থ'ব পাৰা বা ষ্টাৰ মাৰ্ক দি থ'ব পাৰা। আৰু আৰ্টছৰ ক্ষেত্ৰতো তোমালোকে মেইন পইণ্টছবিলাকত তেনেকৈ ষ্টাৰ মাৰ্কছ কৰি থ'ব পাৰা। আৰু নোটছ বনালে বহুত বেছি লেংৰি নোটছ বনাব নালাগে, বা এনেকুৱা হ'ব নালাগে যে তুমি নোটছ বনাইছা মানে কিতাপৰ পৰা গোটেই পেৰেগ্ৰাফটো উঠাই পেলাই লিখি দিছা, তেনেকুৱাও হ'ব নালাগে। নোটছবিলাক কিতাপতকৈ যদি কিতাপৰ গোটেই পেৰেগ্ৰাফটো তুমি কপিত তুলিয়ে দিয়া, তেনেহ'লে তোমাৰ নোটছ বনোৱাৰ ফাইদা কি হ'ল, এনেই টাইম ৱেষ্ট হ'ল, এনেই কপি পেষ্ট কৰা টাইপৰ হ'ল, হয় নে নহয়। তাতকৈ তুমি ডাইৰেক্ট কিতাপখনেই পঢ়িব পাৰিলা হয়। সেইকাৰণে তোমালোকে নোটছটো বনাওঁতে অকণমান প্ৰিচাইজকৈ বনাব লাগে। মানে নিজে অকণমান নিজা ভাষা যদি তাতে ঢালিব পাৰি তেনেহ'লে ঢালা, নাঢালিলেও তোমালোকে অকণমান প্ৰিচাইজকৈ যিখিনি মূল কথা আছে সেইখিনি প্ৰকাশ পোৱাকৈ লিখিব লাগে। আৰু যেতিয়া তোমালোকে এতিয়া 11-12ৰ ষ্টুডেণ্টছ বেছিকৈ আছে মোৰ তাত, সেইকাৰণে মই তেওঁলোকৰ হেল্প হোৱাকৈ বনাইছোঁ। তোমালোকে যেতিয়া প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যনছবিলাক চাবা, আগৰ কুৱেশ্যন পেপাৰবিলাক চাবা, তেতিয়া তোমালোকে এটা আইডিয়া হয় যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে। লাইক 3 মাৰ্কৰ কুৱেশ্যন আহে, 5 নম্বৰী কুৱেশ্যন আহে, তো সেইটো হিচাপত তোমালোকে এনচাৰ্ছবিলাক বনাব পাৰা।
আৰু এটা 5 নম্বৰী কুৱেশ্যন লিখি আছা ফৰ এক্সাম্পল তো সেই 5 নম্বৰী কুৱেশ্যনটো পইণ্ট কেইটা লিখিলা তুমি 6-7টা পইণ্ট লিখি পেলাই বনালা আৰু যদি সেইটো তাৰমানে এটা এনচাৰ লিখোতে কি হ'ব তোমাৰ 5 নম্বৰীটো হৈয়ে গ'ল তাৰ উপৰিও 3 নম্বৰটোও হৈ যাব যদিহে তুমি তাৰে পৰা মানে 3-4টা পইণ্ট তুলি পেলাই লিখি দিব পাৰা সব কুৱেশ্যনতে নোৱাৰি তেনেকৈ কিন্তু বেছিভাগ কুৱেশ্যনতে পাৰি যদি লং কুৱেশ্যন কিবা আছে তো যদি যিবিলাক কুৱেশ্যনৰ মানে লং কুৱেশ্যন অহাৰ আশা আছে সেইবিলাকত তোমালোকে লং কুৱেশ্যনছবিলাকে লিখি পেলাই শ্বৰ্ট আহিলেতো লংটো পঢ়িলে তাৰ পৰা লিখিবই পাৰিবা হয়নে তেনেকুৱা ধৰণে তোমালোকে অকণমান শ্বৰ্টকাট লগাব পাৰা আৰু এনেকুৱা কৰিব পাৰা ইংলিছৰ ক্ষেত্ৰত মেইনলি ইংলিছৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ বেলেগ ধৰণে কুৱেশ্যনটো সোধে এনচাৰটো একেই হয় ছ'চিয়েল ছায়েন্সৰ ক্ষেত্ৰতো তেনেকুৱা হয় পলিটিকেল ছায়েন্স HSৰ কথা ক'লে পলিটিকেল ছায়েন্সতো তেনেকুৱা হয় যে এটা কুৱেশ্যনে অকণমান বেলেগকৈ মানে সোধে কিন্তু এনচাৰটো একেই হয় তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তোমালোকে ওপৰত ব্লেক কালাৰ হওক বা ৰেড কালাৰ হওক সেইদি 3-4টা কুৱেশ্যন লিখি ল'ব পাৰা যে এইটো কুৱেশ্যন আহিলে মই এই 3টা কুৱেশ্যন আহিলে মই এইখিনিয়ে লিখিম বা অকণমান আৰম্ভণি আৰু সামৰণিখিনি চেঞ্জ কৰি বাকীখিনি একেই লিখিম তেনেকুৱাও কৰিব পাৰা আৰু বাকী এনেই ট্ৰিক্স বুলি ক'বলৈ গ'লে বহুত বেছি নোটছ বনাই লাভ নাই যদিহে তুমি ইমান ধুনীয়াকৈ ইমান সময় নষ্ট কৰি পেলাই পুৰা নোটছ বনাই পেলাই যদি নপঢ়া তেনেহ'লে কিন্তু লাভ নাই নোটছ বনাই যদিহে তোমালোকে নোটছ বনাইছা তেনেহ'লে প্ৰিচাইজকৈ বনোৱা এক্সামত যাতে ৰিভিজন কৰিব পাৰা তেনেকৈ বনোৱা আৰু কিতাপৰ পৰা একেবাৰে কপি পেষ্ট মাৰি পেলাই নবনাবা সদায় তাতকৈ সৰুকৈ ভালকৈ মূল কথাখিনি প্ৰকাশ পোৱাকৈ টু দি পইণ্ট লিখি পেলাই নোটছবিলাক বনাবলৈ ট্ৰাই কৰিবা বহুত বেছি কালাৰফুল কৰিও টাইম ৱেষ্ট নকৰিবা আৰু লাষ্ট পইণ্টটো হ'ল ৰিভিজনৰ কাৰণে তোমালোকে ট্ৰাই কৰি চাব পাৰা এটা পৰীক্ষা তোমালোকৰ ইউনিট টেষ্ট আছে চ' ট্ৰাই কৰি চাব পাৰা সৰু পইণ্টাৰ্ছ বনাই তো তেনেকৈ ট্ৰাই কৰি চাব পাৰা যদিহে তোমালোকে ভাবা যে তোমালোকৰ বাবে সেইটো কাম কৰিছে তেনেহ'লে তেনেকৈ শ্বৰ্ট নোটছ বনাই পেলাইও তোমালোকে ফাইনেলছবিলাকৰ এই ডাঙৰ এক্সাম মানে কি আৰু বেছিকৈ পঢ়িবলৈ থকা মানে হিউজ চিলেবাছ থকা ছাবজেক্ট কেইটাৰ কাৰণে এনেকৈ শ্বৰ্ট নোটছ বনাই ল'ব পাৰা যিবিলাক মানে তোমালোকে ইজিলি ৰিভিজন কৰিব পাৰিবা এক্সামৰ আগদিনা তো এইখিনি আছিল ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ আৰু তোমালোকৰ যদি কিবা কুৱেৰিজ আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা আৰু যদিও প্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাই আছা শেষলৈ চাই থকাৰ বাবে ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ ছ' মাছ বাই